ইহু এবিধ নদী ডলফিন, ইয়াক ইংৰাজীত গেঞ্জেছ ৰিভাৰ ডলফিন বুলিও কোৱা হয়। পৃথিৱীত ভাৰত, নেপাল আৰু বাংলাদেশত বিস্তৃত হৈ থকা গংগা, ব্ৰহ্মপুত্ৰ, মেঘনা আৰু কৰ্ণফুলী নদীতন্ত্ৰত সিহুৰ বাসস্থান। সিহু স্বাভাৱিকভাৱে অন্ধ। অন্ধ হোৱাৰ কাৰণে ইহঁতে শব্দ কম্পনাংক পদ্ধতি ব্যৱহাৰ কৰি খাদ্য আহৰণ আৰু চলাচল কৰে। এই শব্দ কম্পনাংক পদ্ধতিক ইক'লোকেশ্যন বুলিও কোৱা হয়। এই ইক'লোকেশ্যন পদ্ধতি শিহুৰ পোৱালি শিহুত ভালকৈ ডেভেলপ নহয়, সেইটো কাৰণে বহুত সময়ত ইহঁতি জালত জুত পুত খাই মৰে। তাৰোপৰি প্ৰদূষণৰ কাৰণেও ইহঁতি মৃত্যুমুখত পৰে। গতিকে এইবোৰ কাৰণত শিহুৰ সংখ্যা পৃথিৱীত যথেষ্ট কমি গ'ল, যাৰ বাবে বৰ্তমান পৃথিৱীত ইহঁতৰ সংখ্যা 3000 বাচি আছেগৈ। আৰু এনেকুৱা ধৰণে ইয়াৰ পৰিৱেশিক গুৰুত্বও যথেষ্ট অপৰিসীম। সেই অপৰিসীম পৰিৱেশিক গুৰুত্ব, তাৰোপৰি ইয়াৰ কমি যোৱা সংখ্যাৰ কাৰণে ইয়াক ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় জলচৰ প্ৰাণীৰ মৰ্যাদা দিছে, অসম চৰকাৰে ৰাজ্যিক জলচৰ প্ৰাণীৰ মৰ্যাদা দিছে। তাৰোপৰি ই বন্যপ্ৰাণী সংৰক্ষণ আইন 1972ৰ অধীনত 1 নং তালিকাভুক্ত প্ৰাণী। আন্তঃৰাষ্ট্ৰীয় স্তৰত ই এণ্ডেঞ্জাৰ্ড বা বিপদাপূৰ্ণ প্ৰাণী হিচাপে স্বীকৃত। আমি গৌৰৱান্বিত যে এনেকুৱা এটা গুৰুত্বপূৰ্ণ প্ৰাণীৰ প্ৰায় 900 বসতিস্থল হৈ গ'ল অসমৰ ব্ৰহ্মপুত্ৰ, কলহি আৰু সোৱণশিৰি নদীত। সেয়ে আমি সকলোৱে আগবাঢ়ি আহোঁ আহক, যাতে ইয়াৰ আমি সংৰক্ষণ কৰিব পাৰোঁ।